নাই ট্ৰেক্টৰ আনিব নোৱাৰি দেই তেল খোৱা পুৰিলে একদম গাটো জকে ধৰে এটা বলি এনেকে নি থাকিম কহিয়াই কহিয়াই ফকাই বৈ চালা ৰ'দো খুব দিছে দেই একদম গোবৰ চোপৰ নিচিনা হৈ গৈছো চানস্ক্ৰীমো নাই নহয় ঘৰ আহিবলৈ তই বেটৰ ঘৰলৈকে কুমাৰণী মাতি উলিয়াবি হয় একলেপা ঘৰ আহি দিম মুখত ফ্ৰেছকে বেঙেনা ভাজি ট্ৰেক্টৰ ফুললো তেতিয়া যাবহে লাগে ভেবেলাটো ডাঙৰি ওপৰত উঠি যাবি নেকি ল'ৰা উঠ ইয়াক অকল হাগিবলৈ দিব এথেপা আগতে এনেকুৱা বয়সত আমি গোটেইখনেই লেংটি মাৰি পিলো পালাকে ঘূৰি ফুৰিছিলো ট্ৰেক্টৰ ডাঙৰি আনিলে পকত জপিয়াই জপিয়াই দৌৰি দৌৰি উঠিছিলো গোটেই ধানে আমাৰ গা ফালি ভেকুলী চালৰ লিখাই কৰি পঠিয়াইছিলে আজিকালি এইবোৰ ঠেটু ভঙা ল'ৰা ছোৱালী আগৰ নিচিনা নহয় ষ্ট্ৰং সিহঁতক ৰেড বুল খুৱাই খুৱাই ষ্ট্ৰং কৰিব লাগিব মোলে চব হৈ গ'ল ল'ৰা ভালকে ধৰি লবি ঐ ধানত নহলে পৰি যাবি তহঁতি কচু খাই খজুতি মাৰিছনে ধান কাটি নাপি থলেও হব নাপিতে ফৰিঙে মিছ কৰি দে চব মাৰি দিম একেলগে নাগেশৰ ঘৈণীয়েক বিয়ৈ আপুনি নাপিটো খাই দিয়ে নে উপায় নাই নহয় ইমান সোপা ফৰিং পাবলে নাই সেইকাৰণে নাপিতে ফৰিঙে কুমতিয়ে জেপাং কৰিয়ে চব মাৰি দিয়ক খাচ খাচকে ল'ৰা কেনেকুৱা লাগিছে পাপা বেলেগ ভাল লাগিছে মই যে ট্ৰেক্টৰত উঠি বেলেগ ভাল পাওঁ দেই যেইবাৰ অনানিয়া কয় মই সেইবাৰ অনানিয়া কৰিম আকৌ দেই পাপা অনানিয়া কৰি লোৱা কিন্তু ৰাতি গা ধুতে সেইবাৰ পকৰটো চিটচিটাব সেইটো মনত ৰাখিবা বেটৰ ধুমুচৰ দোকান বা ষ্টিং এটা আনিবি নহলে পকৰ ফাটি মৰি যাম পাপা মই এতিয়া লৈ আনোগে নেকি ফচকে ধুমুচৰ দোকানৰ পৰা যা লৈ আনগে যা নহলে মই ঘৰ নাপামগে ইয়াতে মৰি থাকিম ডাঙৰীয়া সতি মোক খৰি দি দিব লাগিব লৈ আনগে যা ধুমুচদা বাইক তাতে থৈ আহিলে নেকি বাইকখন থৈ আহিলো একো নাই আকৌ এতিয়া ভাত নিব লাগিবই ঘৰৰ পৰা